Okay, good morning everyone. আজি তোমালোকৰ ম্যাক্ৰো ইকনমিক্সৰ ক্লাস 12 ফৰ ওকে আগতো মই পঢ়াই আছো সৰকাৰি বাজেট জন কৰিম ওকে সো গভৰ্নমেন্ট বাজেট বা সৰকাৰি বাজেটৰ যেটো পাঠ আমাৰ ক্লাস 12 ফৰ ইকনমিক্সৰ হেতু আমি আজি ৰিভিজন কৰিম আগত আমি ডিসকাস কৰিছো ওকে তেতিয়ালে সোৱা মই ইয়াত ফৰমেটটো বনাই থৈছো গভৰ্নমেন্ট বাজেট প্ৰথম কোৱেশ্চন হল গভৰ্নমেন্ট বাজেট কি গভৰ্নমেন্ট বাজেট বুজাৰ আগত সদায় এটা ইন্টাৰেস্টিং কথা মনত ৰাখিবা আমি সদায় কৈ থাকো ন মোৰ বাজেট ইমান তোমাৰ বাজেট ইমান মই বাইক এখন কিনিম বাজেট ইমান মই মোবাইল কিনিম মোৰ বাজেট ইমান হয় না নহয় তোমাৰ দেউতাৰ মান্থলি যেটো মাহৰ যেটো মাহিলি বাজেট হেবিলা কথা আমি দৈনন্দিন জীৱনত পাতি থাকো হয় না ইন জেনেৰেল সদায় মনত ৰাখিবা ব্যক্তি বিশেষৰ ওকে ইন্ডিভিজুয়ালি এজন মানুহৰ বাজেট যদি তুমি হিসাব কৰা তেতিয়ালে আমি মাহিলি হিটো চাও মান্থলি হিসাবত ওকে কিন্তু স্টেট গভৰ্নমেন্ট অর সেন্ট্রাল গভৰ্নমেন্টৰ যিবিলাক বাজেট হয় হেতু সদায় ইয়ারলি বেসিসত হয় হেতু কোৱা হয় ফিস্কেল ইয়ার বা ফাইনান্সিয়াল ইয়ার যেটো 1 এপ্রিল টু 31 মার্চ লৈকে হয় ক্লিয়ার The question is a budget মানে কি কোনো কথাই নাই ইয়াত বাজেট মানে তুমি সদায় জানিবা দুটা বস্তুৰ আলোচনা এটা হল তোমাৰ ৰিসিপ্টস মই নিজৰ খৰল কৰি দিছো ল্যাঙ্গুৱেজটো মিন্স তোমাৰ ইনকাম আৰু এটা হৈছে এক্সপেন্ডিচাৰ যেটো ব্যয় ওকে বাট আমাৰ যেটো কিতাপৰ লিখা তাত আমি ইনকাম বুলি নকৈ আমি ৰিসিপ্ট বুলি কওঁ ক্লিয়াৰ সো বাজেটৰ দুটা বস্তু আমি ডিসকাশন কৰিব লগা হেতু হৈছে কামিং ইয়াৰ মিন্স কামিং ফিস্কেল ইয়াৰ যেটো সেই ইয়াৰৰ আমাৰ কিমান ৰিসিপ্ট হ'ব মিন্স আয় আহিব আৰু কিমান আমাৰ সম্ভাৱনা কিহৰ এক্সপেন্ডিচাৰৰ means expected receipts and estimated expenditure তাৰ মানে আমি কিমানখিনি ব্যয় বছৰটোত কৰিম তাৰ হিসাব আৰু কিমানখিনি আয় অহাৰ সম্ভাৱনা সো তাৰ যেটো ৰেকৰ্ড আইটেম ওয়াইজ চাব গলে means আমি আইটেম ওয়াইজ এস্টিমেট যদি কৰো কি কিমানখিনি বছৰটোত মোৰ আয় আহিব এজ এ ৰিসিপ্ট আৰু কিমানখিনি আইটেম ওয়াইজ মোৰ এক্সপেন্ডিচাৰ হ'ব ক্লিয়াৰ So receipt আৰু expenditure receipt মানে আয় expenditure হৈছে ব্যয় receipt টু মই expected শব্দটো লগাইছো আৰু expenditure টুত estimated শব্দটো লগাইছো কিয় expenditure টু ধৰি লোৱা হয় ইমান খৰচ কৰা হ'ব আৰু receipt টু সদায় পিছলৈ আহে সেইকাৰণে expected বুলি কৈছো ক্লিয়াৰ বিশেষকৈ গভৰ্নমেন্ট বাজেটৰ ক্লিয়াৰ সদায় আমি কি কৰো আমাৰ ইন্ডিভিজুয়াল বাজেটত আয় চাই পেলাই ব্যয় কৰো কিন্তু গভৰ্নমেন্ট বাজেটত কি হয় উলুটা হয় অলৱেজ গভৰ্নমেন্টে ব্যয়টো কৰে আইটো পিছত হয় সেইকাৰণে আইটোক মই এক্সপেক্টেড ৰিসিপ্ট বুলি শব্দ এটা কৈছো ক্লিয়াৰ বাট এক্সপেন্ডিচাৰটোক মই এস্টিমেটেড বুলি কৈছো ক্লিয়াৰ এতিয়া সৰকাৰি বাজেট বা বাজেট মানে কি সিম্পলি গভৰ্নমেন্ট বাজেট is nothing but কি annual statement of item wise কি record car receipts and expenditure core coming the fiscal year means এটা ফাইনান্সিয়াল ইয়ার বা এটা ফিস্কেল ইয়াৰৰ যেটো এস্টিমেটেড এক্সপেন্ডিচাৰ আৰু এক্সপেক্টেড ৰেভিনিউৰ যেটো আইটেম ওয়াইজ ৰেকৰ্ড আমি বনাও যিখিনি আমি কৰিম খৰচ কোড বিভিন্ন অবজেক্টিভস ফুলফিল কৰাৰ কাৰণে ওকে সো তেনেকা আমাৰ ঘৰখনৰ বাজেটত কি কৰো আমি ঘৰখনৰ বাজেটত কাৰেন্টৰ বিল দিব লাগে ইমান টকা হয় না নহয় ওয়াটাৰ সাপ্লাইৰ বিল দিব লাগে ইমান টকা মাহৰ যেটো ৰেশন তাৰ খৰচ ইমান টকা হয় না সো বাইকৰ তেল ভৰাব লাগে ইমান টকা সো বছৰটোত আমাৰ এইবিলাক কি হয় এটা খৰচ হৈ থাকে এটো মান্থলি বেসিসও চাব পাৰা ইয়াৰলিও চাব পাৰা তাৰ বিপৰীতে কিন্তু আমাৰ ইনকামও হয় না সো সেইকাৰণে মই কথাটো কৈ আছো আয় আৰু ব্যয়ৰ যেটো হিসাব আমি কৰো মান্থলি ওয়াইজ হেতু আমাৰ বাজেট কিন্তু গভৰ্নমেন্টৰ বাজেটত যিখিনি গভৰ্নমেন্টে কৰিব লগা খৰচ আৰু গভৰ্নমেন্টৰ আহিব লগা যিখিনি আয় সেইখিনি হৈছে ইয়াৰলি বেসিসত হয় ক্লিয়াৰ আৰু আমাৰ বাজেটত কিন্তু স্পেশালি মই কথাটা কও সিক্ৰেসি মেইনটেইন কৰো কিন্তু গভৰ্নমেন্ট বাজেটত কিন্তু গভৰ্নমেন্টে কেতিয়াও সিক্ৰেসি মেইনটেইন নকৰে গভৰ্নমেন্ট পাব্লিশ দা ৰেকৰ্ড অফ দা বাজেট ক্লিয়াৰ ইতে কোৱেশ্চন হল গভৰ্নমেন্ট বাজেট ইজ নাথিং বাট এনুৱেল ষ্টেটমেন্ট অফ কি আইটেম ওয়াইজ ৰেকৰ্ড car as receipts and estimated expenditure
during the coming financial or fiscal year. Clear? তেতিয়াহ'লে বাজেট যদি ৰিচিপ্ট আৰু এক্সপেণ্ডিচাৰৰ ৰেকৰ্ডে হয় তেতিয়াহ'লে বাজেটক আমি ভাগ কৰিব পাৰোঁ। চোৱা লিখি থৈছোঁ ৰিভিনিউ বাজেট এণ্ড কেপিটেল বাজেট। ৰিভিনিউ বাজেট মানে হৈছে ৰাজহ বাজেট আৰু কেপিটেল বাজেট হৈছে মূলধনী বাজেট। ক্লিয়াৰ? এতিয়া ৰিভিনিউ বাজেটৰ আকৌ দুটা পাৰ্ট, ৰিভিনিউ ৰিচিপ্টছ, ৰিভিনিউ এক্সপেণ্ডিচাৰ। কেপিটেল বাজেটৰো দুটা পাৰ্ট, কেপিটেল ৰিচিপ্টছ আৰু কেপিটেল এক্সপেণ্ডিচাৰ। ৰিভিনিউ ৰিচিপ্টছ মিনছ ৰাজহ বাজেটত যিটো গভৰ্ণমেণ্টৰ হাতত ৰিচিপ্টছ বা আয় আহিব সেইটো ক'ৰ পৰা আহিব তাৰ উৎস দুটা লিখিছোঁ। চোৱা টেক্স ৰিভিনিউ আৰু নন টেক্স ৰিভিনিউ। ক্লিয়াৰ? বাট মূলধনী যিটো আয় আহিব সেই মূলধনী বাজেটৰ ৰিচিপ্টত চোৱা আয় তিনি ধৰণে আহিব বুলি লিখিছোঁ। কি? বৰয়িংছ, ৰিকভাৰী অফ লোনছ এণ্ড আদাৰ ৰিচিপ্টছ। আদাৰ ৰিচিপ্টছত এটা বস্তু পৰে যিটোক আমি ডিসইনভেষ্টমেণ্ট বুলিও কওঁ। ইয়াত আৰু জেগা কম কাৰণে মই কম লিখিছোঁ। বাট ইয়াত টেক্স ৰিভিনিউ যিটো গভৰ্ণমেণ্টৰ ৰিভিনিউ ৰিচিপ্টৰ যিটো টেক্স ৰিভিনিউ তাত আকৌ টেক্স দুই ধৰণৰ, সেইটো হৈছে ওৱান ডাইৰেক্ট টেক্স এণ্ড আদাৰ ইজ ইনডাইৰেক্ট টেক্স। অ'কে? আৰু গভৰ্ণমেণ্টৰ নন টেক্স ৰিভিনিউৰ আণ্ডাৰত পৰে ফিজ, ফাইনছ, গ্ৰাণ্টছ, প্ৰফিট, ইণ্টাৰেষ্ট অলছ' বহুতখিনি বস্তু নন টেক্স ৰিভিনিউত পৰে। ক্লিয়াৰ? তেতিয়াহ'লে গভৰ্ণমেণ্টৰ ৰিভিনিউ বাজেট ইজ নাথিং বাট কি? ইট ইজ ওৱান অফ দ্য aspect of the government budget, means revenue aspect of the government budget. This is the capital aspect of the government budget. Clear? Revenue aspect related to revenue budget, capital aspect related to capital budget. Under revenue budget we again here divided two part, revenue receipts and revenue expenditure, means আয় আৰু ব্যয় but ৰাজহ বাজেটৰ। ইয়াতো চোৱা আয় আৰু ব্যয় কিন্তু মূলধনী বাজেটৰ। ইয়াতে কুৱেশ্যন হৈছে এই ৰিভিনিউ বাজেটৰ যিটো ৰিভিনিউ আহে সেইটো দুটা উৎসৰ পৰা আহে, এটা হৈছে টেক্স ৰিভিনিউ and other is non tax revenue, and tax revenue again depends upon direct tax and indirect tax. Non tax revenue depends upon fees, fines, grants, interest এইবিলাক etc. লিখি থৈছোঁ। চোৱা আৰু কেপিটেল ৰিচিপ্টছৰ যিখিনি ৰিচিপ্ট আহে সেইখিনি হৈছে বৰয়িংছ, ৰিকভাৰী অফ লোনছ এণ্ড আদাৰ ৰিচিপ্টছ। এণ্ড আদাৰ ৰিচিপ্টছৰ ভিতৰত আৰু এটা কি এলিমেণ্ট হৈছে ডিসইনভেষ্টমেণ্ট। অ'কে? এতিয়া মোৰ আজি তোমালোকক বুজাব লগা এই যে ৰিভিনিউ বাজেটৰ যিটো ৰিভিনিউ ৰিচিপ্টছ আৰু কেপিটেল বাজেটৰ যিটো কেপিটেল ৰিচিপ্টছ ইয়াৰ ওপৰত মই দুটা কথা ক'ব লগা আছে আৰু এইখিনিত ক'ম বাৰু। ৰিভিনিউ ৰিচিপ্ট সদায় জানিবা ৰিভিনিউ বাজেটৰ যিটো ৰিভিনিউ ৰিচিপ্টছ আৰু ৰিভিনিউ বাজেটৰ যিটো ৰিভিনিউ এক্সপেণ্ডিচাৰ মিনছ ৰিভিনিউ ৰিচিপ্টছ আৰু ৰিভিনিউ এক্সপেণ্ডিচাৰ দিছ টু কনচেপ্টৰ লগত এটা কথা জড়িত হৈ আছে। কি জানানে? নাইদাৰ ক্ৰিয়েটছ লাইবিলিটিজ নৰ ৰিডিউচেছ এনি এছেটছ। মিনছ ৰিভিনিউ বাজেটৰ লগত লাইবিলিটি কেতিয়াও ক্ৰিয়েট নহয়। মিনছ নাইদাৰ ক্ৰিয়েটছ এনি লাইবিলিটি নৰ ৰিডিউচেছ এনি এছেটছ। তাৰ মানে ৰিভিনিউ বাজেটৰ লগত কোনো মোৰ দায়বদ্ধতা নাই, দায়বদ্ধতাৰ সৃষ্টি নহয়। আৰু লগতে ৰিভিনিউ বাজেটত কোনো এছেট বা সম্পত্তিৰো কোনো ক্ষতি নহয়। মিনছ চৰকাৰী সম্পত্তিৰ হ্ৰাস নহয়, লগতে কোনো দায়বদ্ধতাও নাই। কিন্তু কেপিটেল বাজেটছৰ লগত চাবা মই শব্দটো কি কওঁ? আইদাৰ ক্ৰিয়েট লাইবিলিটি অৰ ৰিডিউচ এন এছেট। তাৰ মানে ইয়াত এছেট ৰিডিউচো হ'ব পাৰে, লাইবিলিটি ক্ৰিয়েটো হ'ব পাৰে। ক্লিয়াৰ? মিনছ কেপিটেল বাজেট ৰিলেটছ টু হোৱাট? লাইবিলিটি এণ্ড এছেট। Clear? But revenue budget not relates to liability and asset. Means revenue budgetor লগত কোনো দায়বদ্ধতা নাই আৰু দায়বদ্ধতা নাই আৰু ইয়াত কোনো এছেটৰো ৰিডিউস হোৱাৰ সম্ভাৱনা নাই। কিন্তু ক্যাপিটাল বাজেটৰ লগত দায়বদ্ধতা জড়িত হৈ আছে। কিয় জানানে? বৰোইং শব্দ এটা আছে চোৱা। আৰু ইয়াত asset reduce হ'ব পাৰে। সেইকাৰণে মই কৈছোঁ কি revenue budget does not create any liability or not reduce any assets, but capital budget
create liability and also reduce key assets. Okay, তেতিয়া হলে কোৱেশ্চন হৈছে এই ৰেভিনিউ বাজেটৰ আন্ডাৰত যেটো তুমি ৰেভিনিউ ৰিসিপ্ট পালা আৰু ৰেভিনিউ এক্সপেন্ডিচাৰ পালা তাৰে যিখিনি ৰেভিনিউ ৰিসিপ্ট হয় সেইখিনি সাগে স্পেন্ড হয় আৰু ক্যাপিটাল বাজেটৰ যিখিনি ৰিসিপ্ট হয় সেইখিনি সাগে স্পেন্ড হয় কিন্তু লগে লগে ইটো কম ক্যাপিটাল বাজেটৰ লগত কিন্তু অলওয়েজ ৰিলেটস ক্ৰিয়েটস liability and reduce assets but revenue budget or logot ki neither it creates liability nor reduces any assets. Okay, এটা question hol এই revenue budget or jitu revenue receipt এই receipt to ahe kor pora titia tumi koba tax revenue or pora ahe means tax or pora aru eta tax or bahire belek uthor pora তেতিয়া হলে ট্যাক্সৰ পৰা যিখিনি ৰেভিনিউ আহে সেইখিনিক আমি দুটা ভাগ কৰিছো এটা ডাইৰেক্ট ট্যাক্স প্ৰত্যক্ষ কৰ আৰু এটা ইনডাইৰেক্ট ট্যাক্স পৰোক্ষ কৰ ক্লিয়াৰ আৰু নন ট্যাক্স মিন্স আদাৰ দেন ট্যাক্স তাৰ উৎস হৈছে ইন্টাৰেষ্ট প্ৰফিটস ফিজ গ্ৰান্টস এইবিলাক সো তেতিয়া হলে এই নন ট্যাক্স ৰেভিনিউ আৰু ক্যাপিটাল ৰিসিপ্টৰ যিখিনি সোর্স এইখিনি আমি নেক্সট ক্লাছত ডিসকাস কৰিম ওকে সো টুডে উই ডিসকাস স্পেশালি tax revenue. Okay, tax revenue jitu duta source what direct tax and indirect tax means under government budget tar under of revenue budget or under duta part revenue receipts and revenue expenditure. Okay, itia revenue receipt or under duta tax revenue non tax revenue. Tax revenues comes from again direct tax and indirect tax. Okay, so tax revenue direct tax and indirect tax duta concept ami discuss aji koru. Okay, tetia hole first question hobo what is tax revenue nothing but that amount of revenue which key generated from tax means whatever the amount of revenue earned by government by imposing different kind of tax means সরকারে কর প্রত্যক্ষ বা পরোক্ষ কর বহুৱাই পেলায় যিখিনি আয় সংগ্ৰহ কৰে তাকে ট্যাক্স ৰেভিনিউ বুলি কোৱা হয় means কৰৰ মাধ্যমেৰে যিখিনি আয় সংগ্ৰহ কৰে কর বহাই সাপোজ বিক্রি কর সেলস ট্যাক্স বহাই এটা সরকারে আয় পায় ইনকাম ট্যাক্স বহাই এটা আয় পায় সো যিমান কর আছে সব কৰৰ মাধ্যমেৰে সরকারে যিখিনি ট্যাক্স সংগ্ৰহ কৰে তাকে কোৱা হয় ট্যাক্স ৰেভিনিউ ওকে আৰু এই ট্যাক্স ৰেভিনিউৰ আকো দুটা পাৰ্ট ডাইৰেক্ট ট্যাক্স এণ্ড ইনডাইৰেক্ট ট্যাক্স তেতিয়াহলে বলা আজি ডাইৰেক্ট ট্যাক্স আৰু ইনডাইৰেক্ট ট্যাক্স কনসেপ্ট দুটা আমি বুঝো কি আন্ডাৰ ট্যাক্স ৰেভিনিউ ওকে গুড বলগা টপিক টু ট্যাক্স ৰেভিনিউ এণ্ড ট্যাক্স ৰেভিনিউৰ আন্ডাৰত ডাইৰেক্ট ট্যাক্স এণ্ড ইনডাইৰেক্ট ট্যাক্স ক্লিয়াৰ তেতিয়াহলে এইখিনি মুছি দিলো ডাইরেক্ট ট্যাক্স আৰু ইনডাইরেক্ট ট্যাক্স কনসেপ্ট দুটা তুমি বুজিবা কেনে আমি নন ট্যাক্স ৰেভিনিউ আৰু ক্যাপিটাল বাজেটৰ কনসেপ্টখিনি পিছৰ ক্লাছত ডিসকাস কৰিম আজি আমি ট্যাক্স ৰেভিনিউৰ দুটা কনসেপ্ট ডিসকাস কৰিলো বলা হেতু হৈছে মই লিখি দিছো ট্যাক্স ৰেভিনিউ ওকে সো ট্যাক্স ৰেভিনিউ are what tax revenue are two types tax revenue are two types okay tax revenue boli koisu one is what direct tax okay another is what indirect tax another is what indirect tax okay direct tax or jodi example tumi sabo joa tetia hole direct tax or example tumi likhibo para income tax wealth tax হয় না ওয়েলথ ট্যাক্স এইবিলাক ডাইরেক্ট ট্যাক্সৰ এক্সাম্পল এফালে ইনডাইরেক্ট ট্যাক্সৰ এক্সাম্পল আজিকালি তো জিএসটি হৈ গল ন জিএসটি এটোৱে লিখি দিছো বাট সেলস ট্যাক্স আগৰ তুমি সেলস ট্যাক্সও পোৱা হয় না ভ্যালু এডেড ট্যাক্স ভ্যাট বুলি যেটো আমি পাইছিলো আগত বাট আজিৰ ডেটত আমাৰ এটাই হৈ গল ইনডাইরেক্ট ট্যাক্স হোৱাট ইজ কি জিএসটি ক্লিয়াৰ তেতিয়া হলে ডাইরেক্ট ট্যাক্স এন্ড ইনডাইরেক্ট ট্যাক্স both are the part of tax revenue under government budget okay the first question hobo what is direct tax okay what is ki direct tax tetia hole what is direct tax jodi tumi sabo joa tetia hole moi likhim direct tax ba pratyokho kor kak koy what is
হোৱাট ইজ ডাইৰেক্ট টেক্স ওকে ডাইৰেক্ট টেক্স কি বস্তু চাব ডাইৰেক্ট টেক্সৰ এক্সাম্পল ৱেল্থ টেক্স লিখিছোঁ হয়নে নহয় ডাইৰেক্ট টেক্সৰ এক্সাম্পল মই লিখিছোঁ ৱেল্থ টেক্স ডাইৰেক্ট টেক্সৰ এক্সাম্পল ইনকাম টেক্সো হ'ব পাৰে বাট কুৱেশ্যন হৈছে প্ৰত্যক্ষ কৰ কাক বোলে বা প্ৰত্যক্ষ কৰ কি বা হোৱাট ইজ ডাইৰেক্ট টেক্স ওকে ডাইৰেক্ট টেক্স কি তাৰ কাৰণে মই তিনিটা নাম লিখিম তিনিটা ৱৰ্ড লিখিম সেই তিনিটা ৱৰ্ড কি লিখিম জানানে এটা ইম্পেক্ট এটা লিখিম তোমাৰ ইনসিডেন্স ওকে এতিয়া কুৱেশ্যন হৈছে অকমান ওচৰত লিখো ইম্পেক্ট আৰু কি লিখিছো ইনসিডেন্স ওকে ইনসিডেন্স মানে হৈছে ফাৰ্স্ট বাৰ্ডেন আৰু ইনসিডেন্স হৈছে ফাইনেল বাৰ্ডেন আৰু এই ফাৰ্স্ট বাৰ্ডেন আৰু ফাইনেল বাৰ্ডেন ওকে দ্যাট মিন্স ফাৰ্স্ট বাৰ্ডেন এণ্ড ফাইনেল বাৰ্ডেন falls on same person so direct tax কাক কয় direct tax refers to that kind of tax whose impact and incidence falls on the same person তাৰ মানে প্ৰত্যক্ষ কৰ তাকেই কয় জীৱিত কৰৰ এটো সংঘাত বুলি কয় অসমীয়াত ওকে সংঘাত মানে প্ৰথম বুজা মই বুজাম বস্তুটো প্ৰথম বুজা ইনসিডেন্স মানে অন্তিম বুজা ফাইনেল বাৰ্ডেন ওকে প্ৰথম বুজা ইম্প্যাক্ট চূড়ান্ত বুজা বা ফাইনেল বুজা ইনসিডেন্স impact nothing but first burden incidence nothing but ultimate burden or final burden so question is what is direct tax refers to that kind of tax whose impact and incidence falls on key same person তার মানে জীবিত কৰৰ সংঘাত আৰু আপাতন বুলি কয় জীবিত কৰৰ সংঘাত আৰু আপাতন এজন ব্যক্তিৰ ওপৰতে পৰে সেই বিত কৰকে প্ৰত্যক্ষ কৰ বুলি কোৱা হয় That means impact hoise prothom buja suppose dhori loa income tax is one of the example of direct tax the income tax jetia bohua hoy bohua tuke koa hoy honghat ar bohuar pisot byakti bishejone jetia hei tax tu dibo finally teui dibo hetu koa hoy incidence মানে বুজাটো যাৰ গাত পৰিছে সেই বুজাটো তেৱেই বহন কৰিছে ধৰি লোৱা এজন ব্যক্তি মই লৈ লৈছো ব্যক্তিজন কোন সাপোজ ব্যক্তিজন অমিত সো এই ব্যক্তিজনৰ ওপৰত যদি চৰকাৰে ইনকাম টেক্স বহাইছে তেতিয়ালে ইনকাম টেক্সটো বহুৱা মানে ইম্প্যাক্ট পৰিল আৰু সেই ব্যক্তিজনে কিন্তু ইনকাম টেক্স দিব লগা হল বেলেগ কোনো অমিতৰ জগত শুনিলে কিন্তু নিদিয়ে টেক্স অমিতৰ টেক্স অমিতেই দিব লাগিব তে চৰকাৰে আয়কৰটো বহাইছে অমিতৰ ওপৰত আৰু যদিও অমিতৰ ওপৰত আয়কৰটো বহাইছে তেতিয়া হলে আয়কৰটো অমিতেই দিব লাগিব কেতিয়াও সুনীল নামৰ পাৰ্সনজনে কেতিয়াও ইনকাম টেক্স নিদিয়ে দিব তেউটো দিব কিন্তু অমিতৰটো নিদিয়ে ক্লিয়াৰ সো ইম্প্যাক্ট পৰিল অমিতৰ গাত finally tewi tax to dibo lagil income tax means incidence of teur gat poril means impact same person incidence same person impact same person incidence same person সরকারে 10% income tax বহাইছে ইনকামৰ উপর 10% সেই 10% ট্যাক্সৰ বুজাটো কিন্তু অমিতেই বহন কৰিছে means সরকারক দিবলৈ বাধ্য তেও ক্লিয়াৰ সো ইম্প্যাক্ট যদি তেওঁৰ গাত পৰিল means first burden ফাইনেল বাৰ্ডেনো কিন্তু তেওঁৰ গাতে পৰিল ক্লিয়াৰ সো সেই কাৰণে মই কৈছো প্ৰত্যক্ষ কৰ তাকে কয় জীবিত কৰৰ সংঘাত আৰু আপাতন ইম্প্যাক্ট এণ্ড ইনসিডেন্স ফলস অন দা সেম পারসন ওকে সেম পারসন এজন ব্যক্তিৰ ওপৰতে পৰে যাৰ ওপৰত ইম্প্যাক্ট পৰে তেওঁৰ ওপৰতে ইনসিডেন্স পৰে ক্লিয়াৰ তাকে কোৱা হয় ডাইৰেক্ট টেক্স এক্সাম্পল ৱেল্থ টেক্স ইনকাম টেক্স ওকে তেতিয়া হলে দিস ইজ নাথিং বাট ডাইৰেক্ট টেক্স ক্লিয়াৰ But question hoise what is indirect tax okay what is indirect tax jodi tumi koa tetia hole moi likhim what is ki
ইনডাইৰেক্ট টেক্স ইনডাইৰেক্ট টেক্স হৈছে এই যে ইম্প্যাক্ট বোলা যেটো বস্তু মিন্স ফাৰ্স্ট বাৰ্ডেন ওকে মই আকৌ লিখি দিছো ফাৰ্স্ট হোৱাট বাৰ্ডেন অৰ ইনিশিয়াল বাৰ্ডেন বুলিও কয় আৰু এটো হৈছে তোমাৰ আল্টিমেট মই আল্টিমেট শব্দটো লিখিছো দিয়া এতিয়া ultimate burden or final burden okay so এই দুটা বস্তু means impact and incidence এই দুইটা বস্তু means impact আৰু incidence এই দুইটা বস্তুৰ মাজত আৰু এটা বস্তু মই যে কৈছিলো তিনটা বস্তু লিখিম হেতু ইনডাইৰেক্ট টেক্সত হয় হেতু হৈছে তোমাৰ shifting okay this is important one okay shifting shifting তাৰ মানে what is indirect tax বুলি কোৱাৰ লগে লগে মই এটা एग्जांपल লৈ লৈছো suppose এতিয়া মই পাৰসন জন অমিত আৰু সুনীল লৈছো ওকে পাৰসন জন কোন এজন হল তোমাৰ অমিত নামৰ এজন মানুহ আৰু এজন হল কোন সুনীল ওকে এতিয়া কোৱেশ্চন হল সরকারে সাপোজ ইনডাইরেক্ট ট্যাক্স বহাইছে অমিতৰ ওপৰত সাপোজ 2% ওকে কিমান পার্সেন্ট 2% ইনডাইরেক্ট ট্যাক্স বহাইছে সেই অমিত নামৰ পার্সন জনে 2% ট্যাক্সৰ যেটো বুজা বাৰ্ডেনটো ঠেলি পঠাইছে মানে কাৰ তাত ঠেলি পঠাইছে এই সুনীল নামৰ পার্সন জনলৈ সেন্ড কৰি দিছে ওকে কিমান 2%ৰ বুজাটো তেতিয়া হলে সোয়া ইয়াত ইম্প্যাক্ট মানে প্ৰথম বুজাটো কাৰ গাত পৰিল অমিতৰ গাত অমিতে কি কৰিলে সেই 2% ট্যাক্সৰ বুজাটো শিফট কৰি দিলে ইয়া সোয়া শিফটিং শব্দটো লিখিছো শিফট কৰি দিলে হস্তান্তৰ কৰি দিলে স্থানান্তৰ কৰি দিলে কালৈ সুনীল নামৰ ব্যক্তিজনলৈ তেতিয়া হলে ইম্প্যাক্ট পৰিল অমিতৰ গাত ইনসিডেন্স ফাইনালি বিয়াৰ কৰিলে কোন সুনীলে ক্লিয়াৰ That means impact falls on Amit, incidence bear by who? Sunil. In that situation, Amit what? Burden of 2% tax shifted to Sunil. তার মানে অমিতে 2%ৰ যেটো ট্যাক্সৰ বুজা হেতু স্থানান্তৰ কৰি দিলে কাৰ গালৈ ঠেলি পঠালে সুনীলৰ তাত ফাইনালি সুনীলেহে ট্যাক্সটো দিলে পৰিছিল অমিতৰ গাত মই কথাটো ক'ব বিচাৰিছো কোম্পানীয়ে বস্তু এটা প্ৰডাকশন কৰিলে কোম্পানীটোৰ ওপৰত গভৰ্নমেন্টে এটা ট্যাক্স বহায় সেই কোম্পানীটো একচুয়ালি বুজাবৰ কাৰণে মই অমিত লিখিছো আৰু সেই কোম্পানীটো কি কৰে সেই বস্তুটো ফাইনালি হোলসেল ৰিটেইলাৰ হৈ পেলাই কাস্টমাৰৰ তাত যায় তেতিয়া হলে সেই প্ৰডাক্টৰ ফাইনালি বহুৱা ট্যাক্সটো কিন্তু কনজিউমাৰ বা কাস্টমাৰে দিলে যিজনে পারচেজ কৰিছিল তার মানে কোম্পানীয়ে সেই ট্যাক্সৰ যেটো বুজা হেতু শিফট কৰি দিলে কাৰ গালৈ কনজিউমাৰৰ গালৈ মিন্স কনজিউমাৰলৈ ঠেলি পঠালে সো তেনে টাইপৰ যেটো ট্যাক্স তাকে কোৱা হয় পৰোক্ষ কৰ মিন্স ইনডাইৰেক্ট ট্যাক্স মিন্স ইনডাইৰেক্ট ট্যাক্সত ইম্প্যাক্টটো হবই ফার্স্ট বার্ডেন কোম্পানীৰ গাত ইনসিডেন্স হব জনে কনজিউমাৰে বিয়াৰ কৰিছিল লাস্ট বার্ডেন আৰু এই দুটাৰ মাজত এটা নতুন টপিকে কাম কৰিছে যেটো কোৱা হয় শিফটিং মিন্স ইনডাইৰেক্ট ট্যাক্সৰ লগত ইম্প্যাক্ট আৰু ইনসিডেন্সৰ মাজত এটা নতুন বস্তু মাজত কাম কৰে দিস ইজ নাথিং বাট শিফটিং প্ৰসেস ক্লিয়াৰ সো দ্যাট কাইন্ড অফ ট্যাক্স ইজ সেড টু বি ইনডাইৰেক্ট ট্যাক্স তেতিয়া হলে হোৱাট ইজ ইনডাইৰেক্ট ট্যাক্স কলে আমি কম ইনডাইৰেক্ট ট্যাক্স ৰেফাৰ্স টু দ্যাট কাইন্ড অফ ট্যাক্স হুজ ইম্প্যাক্ট এন্ড ইনসিডেন্স ফলস অন ডিফারেন্ট পারসন মিন্স ইম্প্যাক্ট আৰু ইনসিডেন্টটো বেলেগ ব্যক্তিৰ গাত পৰে clear তেতিয়া হলে impact and incidence falls on same person direct tax impact and incidence falls on different person with the mechanism of shifting okay তাকে কোৱা হয় indirect tax clear তেতিয়া হলে মই এই বস্তুটো অকমান ভালকে আকৌ লিখি বুজাই দিছো okay বস্তুটো এনেকা হ'ব suppose কি indirect tax okay indirect tax to যেতিয়া গভর্নমেন্টে বহাইছে তেতিয়া হলে গভর্নমেন্ট বহাইছে ন গভর্নমেন্টে কি কৰিছে indirect tax ইম্পোজ কৰিছে imposed okay গভর্নমেন্টে যেতিয়া indirect tax imposed কৰিছে তেতিয়া তাৰ ইম্প্যাক্ট পৰিছে okay impact
ইম্প্যাক্ট পৰিছে কাৰ গাত ইম্প্যাক্ট পৰিছে সাপোজ কোম্পানীৰ গাত কোম্পানীটো কোন মই ধৰি ললো কোম্পানীটো কোন কোম্পানীটো হিন্দুস্তান লিভাৰ নামৰ কোম্পানীটোৰ ওপৰত গভৰ্ণমেণ্টে ট্যাক্স বহাইছে তেতিয়ালে হিন্দুস্তান লিভাৰৰ ওপৰত যদি গভৰ্ণমেণ্টে ট্যাক্স বহাইছে মিন্স হিন্দুস্তান লিভাৰ কোম্পানীটোৰ প্ৰডাক্টৰ ওপৰত ওকে সো হিন্দুস্তান লিভাৰ কোম্পানীটোৰ প্ৰডাক্টৰ ওপৰত যদি গভৰ্ণমেণ্টে ট্যাক্স বহাইছে কিমান 2% ওকে this is nothing but what impact এতিয়া কি কইলে কোম্পানীটোৱে এই ট্যাক্সৰ 2% বুজাটো শিফট কৰি দিলে মিন্স কি কৰিলে শিফট কৰি দিলে ওকে শিফট কৰিলে কাৰ তাত শিফট কৰিলে কাৰ তাত ই শিফট কৰি দিলে বস্তুটো হয় না শিফট কৰি দিলে কাৰ তাত কনজিউমাৰৰ তাত কিমান 2% বুজাটো শিফট কৰি দিলে ফাইনালি কিন্তু কনজিউমাৰে কিন্তু 2% ট্যাক্স টু দিলে তেতিয়া হলে this burden is said to be what incidence বুজিলা incidence ওকে তেতিয়া ফাইনালি মুকৱা ইনডাইৰেক্ট ট্যাক্স বহাইছিলে কোনে গভর্নমেন্ট imposes indirect tax কারগাত কোম্পানী কোন কোম্পানী হিন্দুস্তান লিভাৰ তেওঁৰ প্ৰডাক্টৰ ওপৰত লগে লগে this concept is said to be impact mean যেতিয়াই কোম্পানীটোৰ প্ৰডাক্টৰ ওপৰত চৰকাৰে ট্যাক্স টু বহাইছে this is nothing but first burden means impact কোম্পানী লগে লগে কি কইলে সেই প্ৰডাক্টৰ 2% ট্যাক্স টু কি কইলে হোলসেলাৰ হৈ ৰিটেইলাৰ হৈ ফাইনালি টু শিফট হৈ গল বুজাটো কাৰ গাত কনজিউমাৰৰ গাত যেহেতু কনজিউমাৰে প্ৰডাক্টটো কিনিছে পারচেজ কৰিছে তেতিয়া হলে ফাইনাল বার্ডেন টু তেতিয়া হলে ট্যাক্সৰ বিয়াৰ কৰিছে কোনে ফাইনালি কিন্তু কনজিউমাৰে বিয়াৰ কৰিছে ওকে তেতিয়া হলে ইম্প্যাক্ট ফলস অন কোম্পানী ইনসিডেন্স ফলস অন কনজিউমাৰ তেতিয়া হলে ইম্প্যাক্ট এন্ড ইনসিডেন্স ফলস অন সেম পারসন কেতিয়াও নহয় ইম্প্যাক্ট এন্ড ইনসিডেন্স ফলস অন ডিফারেন্ট পারসন সো ইম্প্যাক্ট এন্ড ইনসিডেন্সৰ মাজত এটা process hoise this is said to be what impact aru incidence or majot eta process hoise this is what burden shifted means shifting process okay titale indirect tax or logot eta notun topic jorito hoy ase this is what shifting this is what actually shifting process what shifting so impact shifting incidence impact first burden shifted to finally consumer this is said to be incidence so impact nothing but first burden incidence nothing but ultimate or final burden so today we definitely key discuss about the concept of direct tax and indirect tax and direct and indirect tax nothing but the part of key tax revenue under government budget means revenue budget or at a part ami discuss koilo key revenue budget or key revenue receipt or duta part tax revenue non tax revenue so today specially we discuss tax revenue আমি ডিসকাস কৰিছো আৰু tax revenue under দুটা কনসেপ্ট তাৰে দুটা হৈছে ডাইৰেক্ট ট্যাক্স আৰু ইনডাইৰেক্ট ট্যাক্স তে ফাইনালি মই ডাইৰেক্ট ট্যাক্স আৰু ইনডাইৰেক্ট ট্যাক্স দুটা কি প্ৰত্যক্ষ কৰ আৰু পৰোক্ষ কৰ কনসেপ্ট দুটা বুজাইছো ওকে নেক্সট ক্লাস ডেফিনেটলি বাজেটৰ লৈ আমি আলোচনা কৰিম নন ট্যাক্স ৰেভিনিউ এন্ড অলসো ক্যাপিটাল বাজেট ওকে হ'ব ধন্যবাদ